নমস্কাৰ, মই নীলকমল কলিতাই প্ৰত্যেককে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আমি আমাৰ এই চেনেলটোৰ জৰিয়তে টেটৰ যিসকল প্ৰশিক্ষাৰ্থী তেওঁলোকক আমি বিভিন্ন ধৰণৰ লাইভ ক্লাছ, ডেমো ক্লাছ আদি প্ৰদান কৰিছোঁ, বিভিন্ন বিষয়ৰ আলোচনা কৰিছোঁ, যাতে তেওঁলোকক আমি আমাৰ ফালৰ পৰা অলপ হ'লেও সহায় কৰিব পাৰোঁ। আজি আমাৰ আলোচনাৰ বিষয়বস্তু হৈছে শিক্ষণ। শিক্ষণ সম্পৰ্কে আমি অলপ আলোচনা কৰিম আৰু পিছৰ পৰ্যায়ত শিক্ষণৰ লগত জড়িত কি ধৰণৰ সম্ভাৱনা প্ৰশ্ন আছে, এই প্ৰশ্নসমূহৰ উত্তৰ দিব আমি চেষ্টা কৰিম। প্ৰথমতে আমি আলোচনা কৰিছোঁ শিক্ষণ কি। সহজ অৰ্থত যদি ক'ব লগা হয়, শিক্ষণ হৈছে এনেকুৱা এটা প্ৰক্ৰিয়া যাৰ জৰিয়তে আমি আমাৰ আচৰণসমূহ সংশোধন কৰিব পাৰোঁ। ই হৈছে এক জীৱনব্যাপী চলা প্ৰক্ৰিয়া। শিক্ষণ হৈছে এনেকুৱা এক প্ৰক্ৰিয়া যাৰ জৰিয়তে ব্যক্তিয়ে বিভিন্ন ধৰণৰ সমস্যাসমূহ নিজৰ ভাৱেৰে বা নিজৰ ধাৰণাৰে সমাধান কৰিব পাৰে। শিক্ষণ সম্পৰ্কে আমাৰ ধাৰণা অধিক স্পষ্ট কৰিবলৈ আমি শিক্ষণৰ কেইটামান গুৰুত্বপূৰ্ণ ডেফিনিশ্যন আমি আলোচনা কৰিম। গতিকে প্ৰশিক্ষাৰ্থীসকলক বা পৰীক্ষাৰ্থীসকলক মই এইখিনিতে ক'ব খোজোঁ যে মাজে মাজে কেতিয়াবা এই ধৰণৰ ডেফিনেশ্যন বা কোটেশ্যন তুলি দিয়ে আৰু তাৰ শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে। শিক্ষণৰ তেনেকুৱা কেইটামান গুৰুত্বপূৰ্ণ সংজ্ঞা আমি আলোচনা কৰিছোঁ। প্ৰথমটো হৈছে বিখ্যাত মনোবিদ গেটছৰ মতে। তেওঁ কৈছিল, শিক্ষণ হৈছে অতীত অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ মাধ্যমেৰে আচৰণ ধাৰাৰ পৰিৱৰ্তন প্ৰক্ৰিয়া। এইটো ইংলিছত এনেকুৱা, লাৰ্ণিং ইজ দ্য মডিফিকেশ্যন অৱ বিহেভিয়াৰ থ্ৰু এক্সপিৰিয়েঞ্চ এণ্ড ট্ৰেইনিং। ঠিক তেনেদৰে আন এটা খুব গুৰুত্বপূৰ্ণ ডেফিনেশ্যন বিখ্যাত মনোবিদ ক্ৰো আৰু ক্ৰোৱে প্ৰদান কৰিছিল। তেওঁ কৈছিল, শিকন হ'ল অভ্যাস, জ্ঞান আৰু মনোভাৱৰ আয়ত্তকৰণ প্ৰক্ৰিয়া। ইংলিছত আমি ক'ব পাৰোঁ, লাৰ্ণিং ইজ দ্য একুইজিশ্যন অফ হেবিটছ, নলেজ এণ্ড এটিটিউড। ঠিক তেনেদৰে আন এগৰাকী বিখ্যাত মনোবিদ গিলফৰ্ডে কৈছিল, শিকন এক প্ৰকাৰৰ আচৰণৰ পৰিৱৰ্তনৰ প্ৰক্ৰিয়া যি আচৰণৰ দ্বাৰাই সংঘটিত হয়, যাক কোৱা হয় লাৰ্ণিং ইজ দ্য চেঞ্জেছ ইন বিহেভিয়াৰ ৰিজাল্টিং ফ্ৰম বিহেভিয়াৰ। তো এই ধৰণৰ বিভিন্ন সংজ্ঞাসমূহ আহিব পাৰে, কোটেশ্যন হিচাপে উঠাই দিব পাৰে আৰু হয়তো সুধিব পাৰে যে এইটো কোনে কৈছিল। তাত বিভিন্ন ধৰণৰ অপশ্যন দিব, আমি শুদ্ধ অপশ্যনটো বাছি উলিয়াব লাগিব। গতিকে এইখিনি হ'ল শিক্ষণ। গতিকে আমি ক'ব পাৰোঁ শিক্ষণ হৈছে এটা প্ৰক্ৰিয়া যাৰ জৰিয়তে ব্যক্তিয়ে বিভিন্ন ধৰণৰ পৰিৱেশীয় সমস্যাসমূহ সমাধান কৰি পৰিৱেশৰ লগত নিজক সমাযোজন কৰাই লয়। এতিয়া আমি আলোচনা কৰিম শিক্ষণৰ প্ৰকৃতি বা শিক্ষণৰ স্বৰূপ। গতিকে এই ক্ষেত্ৰত প্ৰথমতে আমি উল্লেখ কৰিম, শিক্ষণ হৈছে নতুন অভিজ্ঞতা অৰ্জন। অৰ্থাৎ শিক্ষণৰ জৰিয়তে আমি প্ৰত্যেকদিনে বিভিন্ন ধৰণৰ নতুন নতুন অভিজ্ঞতা অৰ্জন কৰিব পাৰোঁ। দুই নম্বৰত শিক্ষণৰ প্ৰকৃতি হিচাপে আমি উল্লেখ কৰিব পাৰোঁ, শিকন হৈছে আচৰণৰ পৰিৱৰ্তন। অৰ্থাৎ শিকনে আমাৰ আচৰণৰ পৰিৱৰ্তন কৰে যাতে আমি পৰিৱেশৰ লগত সুস্থভাৱে সমাযোজন কৰিব পাৰোঁ। তাৰ ঠিক পিছৰটো যদি আমি কওঁ, শিকন হৈছে অভ্যাস গঠনৰ এক প্ৰক্ৰিয়া। ঠিক তেনেদৰে শিকন সমস্যা সমাধানৰ প্ৰক্ৰিয়া। তাৰমানে শিকনৰ জৰিয়তে আমি যিকোনো সমস্যাৰ আমাৰ নিজৰ ভাৱত আমি সমাধান উলিয়াব পাৰোঁ। গতিকে এইসমূহ হ'ল শিকনৰ কিছুমান প্ৰধান বৈশিষ্ট্য। ইয়াৰ পিছত আমি আলোচনা কৰিম শিকনৰ প্ৰধান বৈশিষ্ট্যসমূহ। গতিকে শিকনৰ প্ৰধান বৈশিষ্ট্যৰ ক্ষেত্ৰত প্ৰথমতে আমি উল্লেখ কৰিব লাগিব, শিকন হৈছে এক উদ্দেশ্যমুখী প্ৰক্ৰিয়া। অৰ্থাৎ শিকন এক উদ্দেশ্য প্ৰণোদিত ক্ৰিয়া। শিকনৰ কিছুমান নিৰ্ধাৰিত উদ্দেশ্য বা লক্ষ্য থাকে। ঠিক তেনেদৰে শিকন এক বিকাশৰ প্ৰক্ৰিয়া বুলিও ক'ব পাৰি। হয় শিকন আৰম্ভ হয় জন্ম মুহূৰ্তৰ পৰা আৰু এই শিকন চলি থাকে মৃত্যুৰ ঠিক আগলৈকে। ঠিক তেনেদৰে আন এটা বৈশিষ্ট্য যদি আমি উল্লেখ কৰোঁ, সেইটো হৈছে শিকন এক অভিযোজনমূলক প্ৰক্ৰিয়া। শিকনৰ জৰিয়তে ব্যক্তিয়ে পৰিৱেশৰ লগত নিজকে খাপ খুৱাই ল'ব পাৰে। তাৰপিছত যদি আমি আলোচনা কৰোঁ শিকনৰ আন এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য, সেইটো হৈছে শিকন চাহিদাৰ ওপৰত নিৰ্ভৰ কৰে। তাৰ পিছতে আমি ক'ম শিকন হৈছে এক সক্ৰিয় প্ৰক্ৰিয়া। তাৰমানে শিকনৰ বাবে ব্যক্তিক সক্ৰিয়তাৰ প্ৰয়োজন হয়। তো এইধৰণে আৰু বিভিন্ন ধৰণৰ বৈশিষ্ট্য আছে। এটা খুব গুৰুত্বপূৰ্ণ বৈশিষ্ট্য আমি এইখিনিতে উল্লেখ কৰিব খুজিছোঁ, সেইটো হৈছে শিকন অভিৰোচনৰ ওপৰত নিৰ্ভৰশীল। অভিৰোচন অবিহনে শিকন কেতিয়াও সম্ভৱ নহয়। আগ্ৰহ বা অভিৰোচন অবিহনে শিকন কেতিয়াও সম্ভৱ নহয়। তো ইয়াৰ পিছত আমি আলোচনা কৰিব ওলাইছোঁ ইয়াৰ লগত জড়িত বিভিন্ন ধৰণৰ প্ৰশ্নোত্তৰ, যিখিনি হয়তো এইবাৰ পৰীক্ষাত আহিব পাৰে।
গতিকে আপোনালোকে এইখিনি অলপ মন দি শুনিব বা আপোনালোকে নোট ডাউন কৰি ল'ব পাৰে। প্ৰথমটো হ'ল, এনেকুৱাকৈ প্ৰশ্ন হ'ব পাৰে, শিকন হ'ল এক বিৰতিহীন প্ৰক্ৰিয়া। ইয়াৰ অপশ্যন থাকিব পাৰে জন্মৰ পৰা শৈশৱলৈ, শৈশৱৰ পৰা কৈশোৰলৈ, জন্মৰ পৰা কৈশোৰলৈ, আৰু একেবাৰে শেষৰটো অপশ্যন হৈছে জন্মৰ পৰা মৃত্যুৰ আগমুহূৰ্তলৈকে। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জন্মৰ পৰা আগমুহূৰ্তলৈকে, কিয়নো শিকন হৈছে জীৱনব্যাপী প্ৰক্ৰিয়া। ঠিক তেনেদৰে আন এটা যদি প্ৰশ্ন ইয়াত আমি চাওঁ, তেতিয়াহ'লে আমি ক'ব লাগিব, সেই প্ৰশ্নটো হৈছে, আপোনালোকে নোট ডাউন কৰিব পাৰে, শিকন প্ৰক্ৰিয়া সম্ভৱ হ'ব পাৰে অপশ্যন এ আনুষ্ঠানিকভাৱে, অপশ্যন বি অনানুষ্ঠানিকভাৱে, অপশ্যন চি ক আৰু খ মানে এ আৰু বি অৰ্থাৎ আনুষ্ঠানিকভাৱে বা অনানুষ্ঠানিকভাৱে, আৰু নম্বৰ যিটো ডি সেইটো হ'ল ওপৰৰ এটাও নহয়। তেতিয়াহ'লে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, তাৰমানে আনুষ্ঠানিকভাৱে আৰু অনানুষ্ঠানিকভাৱে আমি শিকন লাভ কৰিব পাৰোঁ বা শিকন প্ৰক্ৰিয়া সম্ভৱ হয়। এতিয়া আমি আহিছোঁ 3 নম্বৰ প্ৰশ্নটো, সেইটো হৈছে শিকন প্ৰক্ৰিয়াই পৰিশোধন কৰিব পাৰে কিহৰ? অপশ্যন এ আচৰণৰ, অপশ্যন বি ঘৰুৱা কাৰ্যৰ, অপশ্যন চি শ্ৰেণী কাৰ্যৰ, অপশ্যন ডি সামাজিক কাৰ্যৰ। তেতিয়াহ'লে আমি লিখিব লাগিব আচৰণৰ, কিয়নো শিক্ষণ হৈছে এটা এনেকুৱা প্ৰক্ৰিয়া যে আচৰণৰ পৰিৱৰ্তন কৰে। এতিয়া আমি আলোচনা কৰিম 4 নম্বৰ প্ৰশ্নটো, সেইটো হ'ল শিক্ষণ প্ৰক্ৰিয়াটো অপশ্যন এ ব্যক্তিগত প্ৰক্ৰিয়া, 2 নম্বৰটো মানে বি অপশ্যনটো হ'ল সামূহিক প্ৰক্ৰিয়া, চি অপশ্যনটো হ'ল পুৰুষ প্ৰধান প্ৰক্ৰিয়া, আৰু ডি অপশ্যনটো হ'ল মহিলা প্ৰধান প্ৰক্ৰিয়া। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ব্যক্তিগত প্ৰক্ৰিয়া, তাৰমানে শিক্ষণ এক ব্যক্তিগত প্ৰক্ৰিয়া। ইয়াত শিক্ষণৰ ক্ষেত্ৰত সদায় ব্যক্তিগত পাৰ্থক্যৰ কথা সদায় গুৰুত্ব দিয়া হয়। ঠিক তেনেদৰে আন এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, শিক্ষণৰ মূল উপাদান, এনেকুৱা প্ৰশ্নই আহে সাধাৰণতে। তো শিক্ষণৰ মূল উপাদান বুলি ক'লে প্ৰথমটো হ'ব এ অপশ্যন হ'ব মনোবৈজ্ঞানিক উপাদান, বি হ'ব দৈহিক উপাদান, চি হ'ব পাৰস্পৰিক উপাদান, পাৰিপাৰ্শ্বিক উপাদান, ডেট মিনছ এনভাইৰনমেণ্টেল ফেক্টৰ, আৰু ডিটো হ'ল ওপৰৰ গোটেইকেইটা। তেতিয়াহ'লে আপোনালোকৰ শুদ্ধ উত্তৰটো হ'ব ওপৰৰ গোটেইকেইটা, অৰ্থাৎ শিক্ষণৰ মূল উপাদানকেইটা হ'ল মনোবৈজ্ঞানিক, দৈহিক, পাৰিপাৰ্শ্বিক, তো এই ধৰণৰ। নেক্সট আন এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, এইটো প্ৰশ্ন প্ৰায়েই কম্পিটিটিভ এক্সামিনেশ্যনত অহা দেখা যায়, শিক্ষণৰ নীতিসমূহ আগবঢ়াইছিল অপশ্যন এ ৱাটছনে, অপশ্যন বি পেভলভে, অপশ্যন চি থৰ্ণডাইকে, আৰু অপশ্যন ডি ৰায়বাৰ্ণে। গতিকে এইটোও হ'ব থৰ্ণডাইকে, শিক্ষণৰ 3টা নীতি আছিল আৰু সেই 3টা প্ৰদান কৰিছিল বিখ্যাত মনোবিদ থৰ্ণডাইকে। ঠিক তেনেদৰে আন এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, সেইটোও আহিব পাৰে, শিক্ষণৰ ভিত্তি হ'ল অভিৰোচন অপশ্যন এ, অপশ্যন বি অভ্যাস, অপশ্যন চি আচৰণ, অপশ্যন ডি কৌশল। ইয়াৰ মূল উত্তৰটো হ'ব, শুদ্ধ উত্তৰটো হ'ব অভিৰোচন, অৰ্থাৎ অভিৰোচন হ'ল শিক্ষণৰ প্ৰধান ভিত্তি, তাৰমানে অভিৰোচন অবিহনে শিক্ষণ কেতিয়াও সম্ভৱ নহয়। গতিকে আজিৰ ভিডিঅ'টোত আমি ইমানখিনিয়ে আলোচনা কৰিলোঁ, পিছৰ পৰ্যায়ত আমি দীঘলীয়াকৈ অলপ প্ৰস্তুতি লৈ আমি আৰু ভিডিঅ' বনাম। গতিকে আপোনালোকলৈ মোৰ অনুৰোধ, আপোনালোকে যেন মোৰ ভিডিঅ'টো লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰে। ধন্যবাদ।